Shita Abdibora. Please subscribe the channel Assamese Mixture. Thank you. Naor matile nami ahinile morom nodi hoy boy. Nodir khutate tumak babu loi dinga mili soma. Hotabdir sabot premor dhavana ki ar hotabdi etaloke prem hoise ne tar bisoy okonman janabo. প্ৰেম মাক ভাল পোৱাটো বেলেগ, মিউজিক ভাল পোৱাটো বেলেগ, সবৰে বেলেগ বেলেগ প্ৰেম। এতিয়া তুমি কোনটো প্ৰেমৰ কথা সুধিছা সেইটোহে মই নাজানো। তুমি মই কোনটো প্ৰেমৰ কথা সুধিছা তুমি জানিছা বাৰু। প্ৰেম আহি থাকে গৈ থাকে এনেকুৱা নহয় যে, কিন্তু প্ৰেম এটা বহুত ভাল বস্তু, কৰিব লাগে সবেই। তোমাৰ হৈছে নহ'লে আমাক সেইটো লাগে, দুখকে জানিব বিচাৰে। প্ৰেম হৈছে নোহোৱা নহয়, এইটো কম আৰু। বিয়া কেতিয়ালৈকে খাব পাম? বিয়া কথা নাজানো। অ'কে অ'কে, থেংক ইউ চ' মাছ। বিয়া আমাক মাতিব লাগিব কিন্তু। শ্বিয়'ৰ শ্বিয়'ৰ, থেংক ইউ চ'।